শক্তি বিভাগৰ কৰ্মচাৰীক হত্যাৰ চেষ্টা কৰা মূল অভিযুক্ত গ্ৰেপ্তাৰ। আৰক্ষীৰ জালত হাফিজুৰ ৰহমান। শক্তি বিভাগৰ কৰ্মচাৰীক ফলা খৰিৰে কোবাই হত্যাৰ চেষ্টা কৰিছিল হাফিজুৰ ৰহমানকে ধৰি মুঠ নটা অপৰাধীয়ে। ইতিমধ্যে হাফিজুৰ ৰহমানৰ লগতে আৰক্ষীৰ জালত পৰিছে আশ্ৰাফ আলী, শামসুল শেখ, মইনুল হক, রশিদুল ইসলাম, মুস্তাকিকম রহমান নামৰ ছয় অভিযুক্ত। বিপৰীতে এতিয়াও পলাতক হৈ আছে মজিদুৰ শেখ, আজিজুৰ রহমান আৰু নীলু শেখ নামৰ অপৰাধীকেইটা। 3 আগষ্টত গৌৰীপুৰৰ ডুমৰদহ গাঁৱত সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনাটো। বিদ্যুৎ চুৰিত বাধা দিবলৈ যোৱা অভিযন্তা মঞ্জুৰুল হকৰ লগতে অস্থায়ী কৰ্মচাৰী মফিদুল হক আৰু ৰফিকুল হকক ফলা খৰিৰে কোবাই হত্যাৰ চেষ্টা চলাইছিল এডল লোকে। একাংশ লোকৰ বাধাৰ পাছতো নিৰ্বিচাৰে মাৰধৰ কৰিছিল হাফিজুৰ ৰহমান এণ্ড কোম্পানীয়ে। আৰক্ষীৰ সহযোগত কথম্পি প্ৰাণ ৰক্ষা পৰিছিল শক্তি বিভাগৰ বিষয়া কৰ্মচাৰীৰ। বিপৰীতে সংবাদ মাধ্যমত ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পাছত খালী হৈ আছিল গৌৰীপুৰৰ ডুমৰদহ গাঁও। কিন্তু গ্ৰেপ্তাৰৰ ভয়ত গাঁও এৰি পলোৱাৰ পাছতো সাৰি নগ'ল হাফিজুৰ ৰহমানকে ধৰি আন 5 অভিযুক্ত। পলাতক 3 অভিযুক্তক বিচাৰি ধাৰাবাহিক অভিযান চলাইছে ধুবুৰীৰ প্ৰতিখন থানাৰ আৰক্ষীয়ে। কুৰিৰপাৰ গাঁৱত আত্মগোপন কৰি থকা হাফিজুৰক বালাজান আৰক্ষীয়ে জালত পেলোৱাৰ দৰে অচিৰেই মজিদুৰ শেখ, হাফিজুৰ ৰহমান আৰু নীলু শেখো জালত পৰিব বুলি নিশ্চিত কৰিছে ধুবুৰী আৰক্ষীয়ে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।